উঠা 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 হেইটো উঠা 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 আমি গছপুলি ৰুই সদায় প্ৰাকৃতিক সৌন্দৰ্য কৰি ৰাখিলেহে আমি জীৱজন্তু চৰাই চিৰিকটি সকলোবিলাক জীয়াই থাকিব লগতে মানুহো হয় নে নহয় বাৰু বন্ধু বান্ধৱীসকল নমস্কাৰ মই প্ৰণতি ব্লগছলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু আজি হ'ল বিশ্ব পৰিৱেশ দিৱস বিশ্ব পৰিৱেশ দিৱস গতিকে আমি বেটাই মই এতিয়া গছপুলিলৈ ওলাইছোঁ আৰু ইয়াত দেখি ছবি ছবিলৈ ওলাইছে আৰু দেই বিশ্ব পৰিৱেশ দিৱস কাৰণে আৰু আজি ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে আৰু পুলি ৰুব লাগে হয় নেকি তাৰমানে পুলি কটাটো হেনো আসামিছত কোৱা এবাৰ বিশ্বৰ পৰিৱেশ দিৱস আৰু আজি বিশ্ব পৰিৱেশ দিৱস দিনাখন আমাৰ বেটাই ধুনীয়াকৈ এনেকৈ খুপি চুপি লৈ ধুনীয়াকৈ গাত খান্দিব এতিয়া ৰুব ক'ত ৰুম বেটা ৰাস্তা কাষত ৰুই দিওঁ ন একদম তিনিআলি মই ৰুই দিম তিনিআলি মই ৰুলে মানে কেতিয়াবা কোনোবা এটা খাব পাৰিব ন যদি ভালকৈ থাকে আৰু ইমান দকে খান্দিবলগীয়া আছে ন বহুত দকে খালে একদম কষ্ট বহুত কষ্ট এইডোখৰ আৰু তুমি কৰিমগৈ বুলি ভয় হেলনীয়া জেগাত হয় নেখাই দিছোঁ দাদা জেগাডোখৰ এদিন নাই হেলনীয়া নহয় আৰু ৰাস্তাত জেগাই নাই সেইডোখৰতে ৰুই দিছোঁ আৰু হ'ব নহ'ব চাই আৰু অকণমান খান্দিব লাগিব আৰু অলপ খান্দিব লাগিব আৰু অকণমান খান্দিব লাগিব
কেলে নাই বেয়া কামবোৰ কোৱা বাবে তা গাটো গাটো খান্দি পেলাই ৰুলো আকৌ পুতি হেৰি কৰি পেলালে যে এই সেনেকুৱা নকৰিবা আকৌ তুমি ইয়াৰো এজোপা পুলি আছে নহয় তুমি ৰুবা আকৌ মই দেখিছে নাই বাৰু ৰুবলৈ নাপাই পিনে ল'ৰাটোৱে কি কৰিছে মই ধুনীয়াকৈ পুতি দিয়াটো আকৌ খান্দি পেলাই আকৌ ৰুৱে বোলে হ'ব দিয়া দিয়া তুমি হ'ব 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 তুমি ৰুবা দিয়া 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 ৰুবা দিয়া দিয়া আকৌ খান্দিছোঁ দিয়া আকৌ খান্দিছোঁ দিয়া দিগদাৰ এবাৰ খান্দিবলৈ দিগদাৰ আকৌ এবাৰ মাৰিবলৈ বিচাৰিছা এবাৰ খান্দিবলৈ দিগদাৰ আছে আকৌ এবাৰ মাৰিব বিচাৰিছা নি ৰ'দটো ওলাইছে লাহেকে আৰু এনেকে বেলিটো পাছবেলা টাইমত বেলিটো ওলাইছে অলপ এইকেইদিন বতৰ ডাৱৰীয়া হৈ আছিলে আৰু এতিয়া ধুনীয়াকৈ ফৰকাল কৰিছে ৰ'দটো ওলাইছে ভালে লাগিছে বাৰু ক'ত আহিলেগে অঁ চপাই দিবা দেই মই এবাৰ ৰুলোঁ ৰোৱাৰ পিছত আকৌ এবাৰ ৰুইছে দেখিছেনে বাৰু তাৰমানে ইয়াৰ হেঁপাহটো থাকি গ'ল পুলিটো ৰোৱা মই মানে ভাবিলোঁ কি পানী আছে ওচৰতে নলা আছে পৰিব কেনেবাকৈ মই সেইকাৰণে মই ৰুই দিছিলোঁ কিন্তু সি নামানিলে নিজে ৰুব বিচাৰিছে যেতিয়া ৰুক আৰু ল'ৰা ছোৱালীক এই ক্ষেত্ৰত শিক্ষা এটা দিবও লাগে গছপুলি যে ৰুব লাগে আজিকালি গৰমৰ তাপমাত্ৰাটো বাঢ়ি আহিছে সেই গতিকে গছপুলি ৰুব লাগে আমি গছপুলি ৰুলেহে আমাৰ প্ৰাকৃতিক সৌন্দৰ্যটো সুন্দৰ হৈ থকাৰ উপৰিও মানুহে উশাহ নিশাহ আমি গছপুলিৰ পৰাই পাওঁ অক্সিজেনটো আৰু তাৰ উপৰিও মানে গৰমৰ পৰা বহুত হাত সাৰিব পাৰি গছপুলি থাকিলেহে গছপুলিয়ে আমাৰ জীৱন বুলি ক'ব লাগিব গছপুলি জীয়াই থাকিলে আমিও জীয়াই থাকিম হেৰিয়া পৰিছিলে দেখি জানে উঠা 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 হেই তোৰ গ'লে গ'ল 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 টিকা চুচু উঠা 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 মোক কৈছিলি মই পৰিবা বুলি বহুত চেলনীয়া জেগাডোখৰ আকৌ ভালকৈ ৰোৱা মই কৈছিলোঁ নাই সেইকাৰণে ৰুই দিছিলোঁ মই গৰম উঠিলে একদম ঘামি জুমি শেষ হৈ গ'ল বেলেগ গৰম উঠিছে এতিয়া ঘৰলৈ আহিছোঁ আৰু বেলেগ গৰম উঠিছে কৈছোঁ হা ঘামি জুমি শেষ ইয়াত দেখিছে অৱস্থা বেয়া গাঁৱৰ ওলাই সকলোৱে ভালকৈ ভালকৈ থকাটোৱে বিচাৰোঁ সদায় প্ৰাকৃতিক পৰিৱেশ সদায় সুন্দৰ কৰি ৰখাটোৱে বিচাৰোঁ প্ৰাকৃতিক পৰিৱেশ সুন্দৰ কৰি ৰাখিলেহে আমিবিলাকে জীয়াই থাকিব পাৰিম আচলতে আজি এতিয়া গৰমৰ তাপমান ইমানেই বেছি হৈছে এইবছৰৰ পৰা আৰু সেইকাৰণে প্ৰায় গছ লাগে ডাঙৰ ডাঙৰ চহৰবিলাকত গছ প্ৰায় নাই সেইবিলাকত প্ৰায় ৰুই ল'ব লাগে আচলতে প্ৰাকৃতিক পৰিৱেশ সদায় সেউজীয়া কৰি ৰাখিব লাগে তেতিয়াহে মানুহ জীয়াই থাকিবলৈ হেৰি ভৱিষ্যত মানে জীৱনটো ভাল হ'ব আৰু উঠি অহা প্ৰজন্মৰ কাৰণেও ভাল হ'ব তাকে গছ গছনি ৰুলেহে আচলতে চৰাই চিৰিকটি পশু পক্ষীও আমাৰ কাৰণে সদায় জীয়াই থাকিব আৰু আমি সদায় দেখিবলৈ পাওঁ কিছুমান লুপ্তপ্ৰায় প্ৰাণী আছে কিছুমান আমি দেখিয়ে নাপাওঁ আজি দেখিয়ে নাপালোঁ বা সেনেকুৱা মানে আৰু পিছৰ প্ৰজন্মত আৰু হয়তো দেখি নাপাব সেই গতিকে আমি গছপুলি ৰুই সদায় প্ৰাকৃতিক সৌন্দৰ্য কৰি ৰাখিলেহে আমি জীৱ জন্তু চৰাই চিৰিকটি সকলোবিলাক জীয়াই থাকিব লগতে মানুহো হয়নে নহয় বাৰু বন্ধু বান্ধৱীসকল কমেণ্ট কৰি জনাবা দেই সেইকাৰণে সদায় গছপুলি ৰুবলৈ শিকক আৰু গছপুলি ৰুক ইয়াকে মই ক'লোঁ আৰু আজি ভিডিঅ'টো ইমানেই জয় অসম।